Studio more Brianka. Rajo Kebakano Zilla to Dixon of Paber, his corona Hong Kromon, a Zilla, Kekonot Kotur, Badhani, Jarikora, a Honka Prokot Hoporse, Hibohakot Hemazi, Morigao, Kamrup, Lokimpur, Gulakat, Honitpur, Nogao, Baksa, Tinichukia, Walpara, Jorhat, Arubisona, Zilla, Covid, Hong Kromon or Har, Uddik, Zonok Babe, Bahitokat, a Zilla Homot, Covid, Neom, Mani, Kotrukora, Hombobana, Pretty Pesset. কাইলৈ সরকার প্রকাশ কৰিব নতুন কোভিড এসওপি আজি সকলো জিলাৰ উপায়ুক্তসকলৰ হৈতে ভিডিও কনফাৰেন্স যোগে বৈঠকত কৰোনা পৰিস্থিতিৰ আলোচনা কৰিব মুখ্যমন্ত্ৰী ইতিমধ্যে চৰকাৰে সমগ্ৰ ৰাজ্যত 220 টা কোভিড হটস্পট চিনাক্ত কৰিছে প্ৰতিটো হটস্পটক কনটেইনমেন্ট জোন ঘোষণা কৰাৰ সম্ভাৱনা আছে এইসমূহ হটস্পটক কনটেইনমেন্ট কৰি বাকী সমূহ ঠাই খুলিব পাৰি নে নোৱাৰি তাক লৈ উপায়ুক্তৰে আলোচনা কৰি সিদ্ধান্ত ল'ব মুখ্যমন্ত্ৰী গুলাঘাট আৰু বিশ্বনাথৰ কোভিড পৰিস্থিতি উদ্বেগজনক বুলি মন্তব্য কৰে SOP Ohakali Jila Upaikto Hokolor Hoite Amar video conference Hobo Tar Pisot Ohakali SOP Nulai Porohi SOP Ulabo Gulaghat Aru Biswanath Jilar Poribekh Loi Ami Utkonthito Hoi Asu Kinto Tar Tulona আগতজি কাছাৰ বা ডিব্ৰুগড় তিনচুকিয়াত পৰিবেশ আছিল সেই পৰিবেশ কিছু উন্নত হৈছে আৰু যোৱা 3 দিনৰ ভেকচিনেচনেও পৰিবেশটো কিছু হলনি কৰিব সেই কাৰণে এই ক্ষেত্ৰত অহাকালি জিলা উপায়ুক্তসকলৰ লগত আলোচনা কৰাৰ পিছত আমি সিদ্ধান্ত লম মোটামুটি আমি হটস্পট বিলাক অংকন কৰিছো যে কোৰ পৰা কেছ বিলাক আহি আছে আৰু 220 টা হটস্পট আমাৰ সকুত ধৰাত পৰিছে গটিকে যদি উপায়ুক্ত সকলে ভাবে যে হটস্পট কেটাত কনটেইনমেন্ট কৰি হলেও আমি ৰোধ কৰিব পাৰিম তেতিয়াও আমাৰ কামখিনি হৈ যায় সেই কাৰণে আমি অহা কালি অলপ বেছি সময় জিলা উপায়ুক্ত সকলৰ লগত ভিডিঅ' কনফাৰেন্স কৰিম তাৰ পিছত আমি সিদ্ধান্ত লম এই সন্দৰ্ভত কথা পাতি আমি পুনপটেকা যাব বিচাৰিছো আমাৰ নগৰ সাংবাদিক নীলুৎপল বৰাৰ সৰলৈ নীলুৎপল আপোনাৰ সৰলৈ আহিছো যেহেতু এতিয়া 220 টা কোভিড হটস্পট চিনাক্ত কৰা হৈছে নগাঁও তাৰ মাজত আছে নিশ্চয় প্ৰিয়ংকা কথা কবলৈ বুজে নগাঁওত প্ৰতিদিনে দেখিব পোৱা গৈছে কৰোনা সংক্ৰমণ বৃদ্ধি পাই গৈ আছে আৰু যোৱাকালি দিনটো যে চোৱা হয় 6400 গৰাকী ব্যক্তিৰ দেহত কৰোনা পৰীক্ষা কৰা হৈছিলে তাৰে 173 গৰাকী ব্যক্তিৰ দেহত কৰোনা সংক্ৰমণ পোৱা গৈছে আৰু বৰ্তমান লৈ ৰিপৰ্ট পোৱা গৈছে যে 15000 ৰ অধিক লোক কিন্তু নগাঁৱত কোভিডত দ্বিতীয়টো আক্ৰান্ত হৈছে গতিকে নগাঁও যি কোভিড পৰিস্থিতি অতি ভয়ংকৰ হৈছে বিশেষকৈ এটা কথা ক'ব লাগিব যে আজিৰ পৰা 4-5 দিন পূৰ্বে দেখিবলৈ পোৱা গৈছে কিছু কমিছিলে কোভিডৰ সংক্ৰমণ কিন্তু পুনৰ দেখিবলৈ পোৱা গৈছে যে কোভিডৰ সংক্ৰমণ বৃদ্ধি হৈ আছে পূৰ্বে দেখা গৈছে যে 200ৰ ওপৰত বা 400-500লৈকে পৰ্যন্ত প্ৰতিদিনে কোভিড ওলাইছিলে কিন্তু তাৰ পিছত পৰৱৰ্তী সময়ত বৰ্তমান দেখিবলৈ পোৱা গৈছে 210-211 জন ব্যক্তি দেহত এইদৰে কোভিডৰ সংক্ৰমণ প্ৰতিদিনে ওলাইছিলে কিন্তু বৰ্তমান 200ৰ তললৈ সংখ্যা নামিছে যদিও এতিয়াও কিন্তু সন্তোষজনক নহয় কৰোনাৰ যি সংক্ৰমণ ৰোধৰ হাৰ গতিকে নগাঁও জিলাও কিন্তু কোভিডৰ যি সংক্ৰমণ সেই সংক্ৰমণৰ যি বৰ্ধিত সংক্ৰমণৰ তালিকাত নগাঁও আছে নগাঁও হস্পিটেলৰ তালিকাত আছে আৰু হয়তো ৰেড জ'নৰ তালিকাতো নগাঁও যায় থাকিব পাৰে কিন্তু বৰ্তমান নগাঁৱত কি কৰা হ'ব নগাঁৱত লকডাউন দিয়া হ'বনে নহয় তাক লৈ কিন্তু ৰাইজ উৎকণ্ঠাত আছে ৰাজ্য জানিব বিচাৰিছে চৰকাৰে কি সিদ্ধান্ত গ্ৰহণ কৰে যথেষ্ট সংখ্যক ৰাইজে কিন্তু লকডাউনৰ সপক্ষেও তেওঁলোকে মত প্ৰকাশ কৰিছে যে কৈছে যে এইদৰে দুপৰীয়া 12 বজালৈকে দোকান বজাৰ খুলি এক ব্যাপক ভিৰ কৰি তাৰপিছত পুনৰ বন্ধ কৰি দিয়াতকৈ 10-12 দিন লকডাউন দি তাৰপিছত ভালদৰে খুলি সাধাৰণভাৱে আহাৰসকলে বিচাৰিছে কিন্তু বৰ্তমানেও সেইখনৰ পৰা চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰা নাই আমি কাইলৈ দিনটোলৈ বাট চাব লাগিব নতুনকৈ সিদ্ধান্ত আহে কিন্তু এটা কথা ক'ব লাগিব যে নগাঁৱত কিন্তু কৰোনা সংক্ৰমণ বৰ্তমানেও বাঢ়ি আছে প্ৰতিদিনেই কৰোনাত কিন্তু যথেষ্ট আক্ৰান্ত হৈ আছে যাক লৈ কিন্তু চিন্তাত পৰিছে নগাঁও জিলা প্ৰশাসন হয় নিশ্চয়কৈ এতিয়া যিহেতু নগাঁৱত 2.30% আৰু যদিও কমিছে তথাপিতো কিন্তু এতিয়াও ক'ব নোৱাৰি যে হটস্পটত পৰিণত হোৱা নাই বা সংক্ৰমণ বৃদ্ধি হোৱা নাই সংক্ৰমণ হয়তো হৈয়ে আছে আৰু তাৰ বাবে লকডাউনৰ আশংকা হয়তো বহুতে কৰিছে আৰু বহুতে নাই কৰা বা মিশ্ৰিত প্ৰতিক্ৰিয়া বুলি আপুনি জনাইছে গতিকে কি হ'ব সেয়া হয়তো বৈঠকত পিছত গম পোৱা যাব ধন্যবাদ জনাইছোঁ নিৰুত্তত উদ্বেগজনকভাৱে কৰোনাৰ সংক্ৰমণ বাঢ়িছে আৰু এই জিলাকেইখনত কঠোৰ বাধা নিষেধ জাৰি কৰাৰ আশংকা প্ৰকট হৈ পৰিছে সেইকেইখনৰ ভিতৰত শিৱসাগৰ ধেমাজি মৰিগাঁও কামৰূপ লক্ষীমপুৰ গোলাঘাট শোণিতপুৰ নগাঁও বাক্সা তিনিচুকীয়া গোৱালপাৰা যোৰহাট আৰু বিশ্বনাথ জিলাত কোভিড সংক্ৰমণৰ হাৰ উদ্বেগজনকভাৱে বঢ়াৰ তথ্য পোৱা গৈছে গতিকে এই জিলাসমূহত কোভিড নিয়ম অধিক কঠোৰ কৰাৰ সম্ভাৱনা বৃদ্ধি পাইছে
কাইলৈ চৰকাৰে প্ৰকাশ কৰিব নতুন কোভিড এছঅপি আজি সকলো জিলাৰ উপায়ুক্তসকলৰ সৈতে ভিডিঅ' কনফাৰেন্স যোগে বৈঠকত কৰোনা পৰিস্থিতি আলোচনা কৰিব মুখ্যমন্ত্ৰীয়ে আমি বিভিন্ন ঠাইৰ পৰিবেশ আপোনালোকক দেখুৱাম নগাঁৱৰ পৰা নিলে দেখালে আমাক নীলোৎপলে গতিকে কেইখনমান জিলাত সংক্ৰমণৰ হাৰ বৃদ্ধি পাইছে আৰু এইসমূহক হটস্পটক কণ্টেইনমেণ্ট কৰি বাকীসমূহ ঠাই খুলিব পাৰিবনে নোৱাৰে তাক লৈ উপায়ুক্তৰ আলোচনা কৰি সিদ্ধান্ত ল'ব মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে চৰকাৰে সমগ্ৰ ৰাজ্যত 220টা কোভিড হটস্পট চিনাক্ত কৰিছে আৰু প্ৰতিটো হটস্পটক কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰাৰ সম্ভাৱনা আছে কাইলৈ চৰকাৰে দিব নতুন এছঅপি গতিকে তাৰ পিছতেই জানিবলৈ পৰা যাব লকডাউন ঘোষণা হ'বনে নহয় বা কি সিদ্ধান্ত লয় চৰকাৰে আজি সকলো জিলা উপায়ুক্তৰ সৈতে মুখ্যমন্ত্ৰী বৈঠক অনুষ্ঠিত হ'ব আলোচনা কৰিব কৰোনা পৰিস্থিতি সন্দৰ্ভত ৰাজ্যত 220টা কোভিড হটস্পট চিনাক্ত কৰা হৈছে গোলাঘাট বিশ্বনাথ পৰিস্থিতিক লৈ উদ্বেগজনক বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে কাইলৈ চৰকাৰে প্ৰকাশ কৰিব নতুন কোভিড এছঅপি আজি সকলো জিলাৰ উপায়ুক্তসকলৰ সৈতে ভিডিঅ' কনফাৰেন্সযোগে বৈঠকত মিলিত হ'ব মুখ্যমন্ত্ৰী আলোচনা কৰিব কৰোনা পৰিস্থিতি সন্দৰ্ভত আৰু ইতিমধ্যে চৰকাৰে সমগ্ৰ ৰাজ্যতে 220টা কোভিড হটস্পট চিনাক্ত কৰিছে গতিকে প্ৰতিটো হটস্পটক কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰাৰ সম্ভাৱনা আছেনে আৰু বাকীসমূহ জিলা খুলি দিবনে নাই তাক লৈ আজি বৈঠকত আলোচনা কৰা হ'ব আহিছো পৰৱৰ্তী খবৰলৈ মহানগৰী ছাগলী মাংসৰ বিপণীত জি এম চিৰ অভিযান চৰকাৰী মোহৰ নথকা ছাগলী বিক্ৰী কৰা ব্যৱসায়িক জৰিমনা অত্যাধিক দৰত বিক্ৰী কৰিব নোৱাৰিব ছাগলী মাংস প্ৰতি কেজি ছাগলী মাংসৰ 700 টকা দৰ নিৰ্ধাৰণ কৰি দিছে এতিয়াৰ পৰা দোকানৰ সন্মুখত লিখি ৰাখিব লাগিব মূল্য মহানগৰীৰ 174খন অনুজ্ঞাপত্ৰ থকা ছাগলী মাংস বিপণীক নিৰ্দেশ দিছে মাংসৰ বিপণীৰ বাহিৰত মেৰুণ আৰু ভিতৰত দিব লাগিব বগা ৰং বাহিৰত নীলা ৰঙৰ বৰ্ডত লিখি ৰাখিব লাগিব বিপণীৰ নাম নম্বৰ আৰু দাম 1 জুলাইৰ পৰা প্ৰযোজ্য হ'ব এই নিৰ্দেশনা মহানগৰীৰ ছাগলী মাংসৰ বিপণীত জি এম চিৰ অভিযান চৰকাৰী মোহৰ নথকা ছাগলী বিক্ৰী কৰা ব্যৱসায়িক জৰিমনা দিয়া হ'ব অত্যাধিক দৰত ছাগলী বিক্ৰী কৰিব নোৱাৰিব আৰু প্ৰতি কেজি ছাগলী মাংসৰ 700 টকা দৰ নিৰ্ধাৰণ কৰি দিছে এতিয়াৰ পৰা দোকানৰ সন্মুখত লিখি ৰাখিব লাগিব মূল্য মহানগৰীৰ 174খন অনুজ্ঞাপত্ৰ থকা ছাগলী মাংসক নিৰ্দেশ দিয়া হৈছে বিপণীক নিৰ্দেশ দিয়া হৈছে মাংসৰ বিপণীৰ বাহিৰত মেৰুণ আৰু ভিতৰত দিব লাগিব বগা ৰং বাহিৰত নীলা ৰঙৰ বৰ্ডত লিখিব লাগিব বিপণীৰ নাম নাম্বাৰ আৰু দাম গতিকে এই সকলোখিনি তথ্য বাহিৰত লিখি ৰাখিব লাগিব 1 জুলাইৰ পৰা প্ৰযোজ্য হ'ব এই নতুন নীতি নিৰ্দেশনা খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছো এটা সৰু বিৰতি দলীয় খহনীয়াত বিধ্বস্ত প্ৰদেশ কংগ্ৰেছৰ নতুন সভাপতিৰ জল্পনা কল্পনা সভাপতিৰ বিতৰ্কৰ মাজতে কংগ্ৰেছে আৰম্ভ কৰিছে নতুন বিতৰ্ক এ ছেকুলাৰ আৰু সংখ্যালঘু সভাপতিৰ বিতৰ্ক জোকাৰিছে এতিয়া প্ৰদেশ কংগ্ৰেছক জ্যেষ্ঠ বিধায়ক ৱাজেদ আলী চৌধুৰীৰ তাৎপৰ্যপূৰ্ণ মন্তব্য মই সভাপতি নহওঁ এজন ছেকুলাৰ নেতাক সভাপতি পাতিবলৈ কৈ দলৰ মজিয়াত ছেকুলাৰ বিতৰ্কৰ অৱতাৰণা কৰিলে ৱাজেদ আলী চৌধুৰীয়ে ইফালে দক্ষিণ কৰিমগঞ্জৰ বিধায়ক কমলাক্ষদেৱে প্ৰকাশ্যে টানি আনিলে সংখ্যালঘুৰ বিতৰ্ক ধৰ্মীয় সংখ্যালঘু হোৱাৰ বাবে এ পি চি চিক নেতৃত্ব নিদিয়ে বুলি মন্তব্য কৰে কমলাক্ষদেৱ প্ৰকাশ্যে তাৰ বিপৰীতে বৰদল বৰদলৈ ভূপেন বৰা অথবা দেৱব্ৰত শইকীয়াকে নেতৃত্ব ল'বলৈ ক'লে কমলাক্ষয়ে এক কথাত ইজনৰ পিছত সিজন জ্যেষ্ঠ নেতাই দল ত্যাগ কৰাৰ সময়তে হল ঠেকত পৰা প্ৰদেশ কংগ্ৰেছত বৃহস্পতিবাৰে বিধায়িনী দলৰ বৈঠকৰ অন্তত স্পষ্ট ৰূপত দেখিবলৈ পোৱা গ'ল সভাপতি কেন্দ্ৰিক সংঘাত এখন সংগঠন হিচাপে প্ৰত্যেক কাষ্ট কমিউনিটিৰ মানুহ আমি গোটাই লৈছিলোঁ বেলেগ কথা কিন্তু আল্টিমেটলি আমি ভাবিছোঁ আমাৰ ব্যক্তিগতভাৱে লাগিছে যে ভূপেন বৰা আৰু আমাৰ পদ্যুত বৰদলৈ তেওঁৰ মাজত দুজনৰ মাজত এজন দিব লাগে বিকজ তেওঁক দিলে অন্ততঃ তেওঁ গোটেই অসমখনত যাতে এটা
এটা পরিবেশ সৃষ্টি করব যিজন আমি দুজনে মানে কই যিজনে প্রত্যেকক লই কেনে চলিব পারে যিজনে গ্রাসরুট লেভেলের মানুষ লো চলিব পারে যিজনক চলিবলৈ মানুষ লগত মানে এটা ভাল সম্পর্ক রাখব পারে যিজনক আপনার লাগে পেসিডেন্ট দিয়ক কিন্তু পেসিডেন্ট যাক দিয়ক আপনি সোনকালে দিয়ক কারণ আলটিমেটলি আপনি জানে যে বর্তমান প্রেসিডেন্ট দীপন বরা তেও চেঞ্জ হবই হবই মানে ইলেকশনের আগতে চেঞ্জ হওয়ার কথা আছে কিন্তু যেতে ইলেকশনটা আই গেল তেতিয়া জিতেন্দ্র সিং কলে যে যেতিয়া করে কেন আমি কাক দিম আকোয়ে কাক এটা গ্রুপিজম হয়ে যাবো এইটার কারণে তো ইলেকশনের আগতে করা নাই কিন্তু ইলেকশনের আগতে যদি বস্তু করব লাগা হয়েছে ইলেকশনের পিছিয়ে করব সাকে এই করা এই প্রায় নিশ্চিত হয়েছে এই কারণে আমি ভাবো যে ভূপেন বড়া আর বদুত বদলির মাঝে দুজনের মাঝে এজন অতি সোনকালে দিব আর মাঝে মাঝে আমি আমার সিএলপি লিডার দেবব্রত শেখার নামও শুনা পাইছো আর তো মই ভাবো এই তিনজনের মাঝে যা দুজন দিয়ে আমি লই কেনে কাম করব পারি। প্রদেশ কংগ্রেসের নেতৃত্বকেন্দ্রিক সংঘাত দেখিলে পাওয়া গেছে জ্যেষ্ঠ নেতায় দল ত্যাগ করার সময়তে হলঠেকত পড়া প্রদেশ কংগ্রেসের বৃহস্পতিবারে বিধায়িনী দলের বৈঠকের অন্তত স্পষ্ট রূপত দেখিলে পাওয়া গেছে সভাপতি কেন্দ্রিক সংঘাতর এজন সেকুলার নেতাক সভাপতি পাতিবলৈ কৈ দলের মজিয়াত সেকুলার বিতর্ক অবতরণা করলে ওয়াজেদ আলী চৌধুরী ইফালে দক্ষিণ করিমগঞ্জের বিধায়ক কমলাক্ষ দেব পুরকায়স্থয়ে টানি আনিলে সংখ্যালঘুর বিতর্ক ধর্মীয় সংখ্যালঘু হওয়ার বাবে এপিসিসিক নেতৃত্ব নিদিয়ে বলে মন্তব্য করে কমলাক্ষ দেব পুরকায়স্থয়ে তার বিপরীতে পর্যুত বরদলৈ ভূপেন বরা অথবা দেবব্রত শইকীয়াকে নেতৃত্ব লবলৈ আহ্বান জানালে কমলাক্ষ দেব পুরকায়স্থয়ে এক কথা ইজনের পিছত সিজন জ্যেষ্ঠ নেতায় দল ত্যাগ করার সময়তে হল ঠেকত পড়ছে প্রদেশ কংগ্রেস আর বৃহস্পতিবারে বিধায়িনী দলের বৈঠকের অন্তত স্পষ্ট রূপত দেখিলে পাওয়া গেছে সভাপতি কেন্দ্রিক সংঘাত কংগ্রেসত আরম্ভ হয়েছে সভাপতি কেন্দ্রিক সংঘাত সেকুলার কোনো লোকক সভাপতি পাতিবলৈ ওয়াজেদ আলী চৌধুরীয়ে মন্তব্য করেছে সেকুলার সভাপতি পাতিবলৈ লাগে আর কলমলক্ষ্য দিয়ে টানিছে সংখ্যালঘুর প্রসঙ্গ রাজ্যের কেবাখনো জেলাত উদ্বেগজনকভাবে বাড়িছে করোনা সংক্রমণ এই জেলা কেন কঠোর বাধা নিষেধ জারি করা আর আশঙ্কা প্রকট করা হয়েছে শিবসাগর ধেমাজি মরিগাঁও কামরূপ লক্ষিমপুর গোলাঘাট শোণিতপুর নগাঁও বাক্সা তিনিচুকীয়া গোয়ালপাড়া যোরহাট আর বিশ্বনাথ জেলাত কোভিড সংক্রমণের হার উদ্বেগজনকভাবে বাড়ি থাকাত এই জেলাসমূহত কোভিড নিয়ম অধিক কঠোর করার সম্ভাবনা বৃদ্ধি পাইছে কাইলৈ সরকারে প্রকাশ করব নতুন কোভিড এসওপি আমি কথা পাতিম আমার সাংবাদিক উপাসনা আর হরেণ ভূমিজ প্রথম উপাসনা আপনার ওসরলে আহিছো যেহেতু কেবাখনো জেলাত ইতিমধ্যে সংক্রমণের হার বৃদ্ধি পাইছে তিনিচুকীয়া গোয়ালপাড়া যোরহাটকে ধরে কেবাখনো জেলাত বৃদ্ধি পাইছে সংক্রমণের হার আর হয়তো লকডাউনের সম্ভাবনা প্রকট হয়ে পড়ছে এক এখন জেলাত উপাসনা আপনার ওসরলে আহিছো হয় প্রিয়াঙ্কা মই বর্তমান উপস্থিত আছো তিনিচুকীয়া জেলার মাছমজিয়াত আর তিনিচুকীয়ার পরিস্থিতি বর্তমান ভয়াবহ হয়ে পড়ছে কোভিডর হার যদিও কমিছে কিন্তু প্রতিদিনে তিনিচুকীয়া জেলার দুজনক ব্যক্তি ইতিমধ্যে মৃত্যুর মুখত পড়বলিয়া হয়েছে আর যাকালির তথ্যমধ্যে ইতিমধ্যে এশজনক লোক চব্বিশ ঘণ্টা বিগত আক্রান্ত হয়েছে আর তিনিচুকীয়া জেলার রামপুর মেঘেলা টিপুক চাহ বাগিচা বরপুখুরী আর মাছগাঁও ইতিমধ্যে রেড জোন করা হয়েছে তিনিচুকীয়া জেলার এই সমূহ স্থান কিন্তু তাত যেহেতু চাহ বাগিচা অঞ্চল সমূহ এটা কোভিড বর্তমান হার বৃদ্ধি পাইছে কিন্তু যেহেতু যে সরকারের নীতি নিয়ম সেই নীতি নিয়ম নামানে আর বিশেষ তিনিচুকীয়ার কথা যদি কবলে যাও তিনিচুকীয়ার রাইজ এটিও সচেতন হওয়া নাই যে ইন্টার ডিস্ট্রিক্ট ইতিমধ্যে বন্ধ করা আছে কিন্তু তারপিছতো আমি দেখা গেছে যে ইন্টার ডিস্ট্রিক্ট প্রতিদিনে ডিব্রুগড় বা তিনিচুকীয়া জেলালে যাতায়াত অব্যাহত আছে কোনো পারমিশন নলওয়াকে কিছু সংখ্যক রাইজে লৈছে কিন্তু সংখ্যক রাইজে লওয়া নাই আর ইতিমধ্যে দেখা গেছে তিনিচুকীয়া জেলার আরক্ষী প্রশাসনও এটা বর্তমান কিছু যি ধরনের দিকটা তদারি করবল
লাগিছিলে সেই দিশটো বৰ্তমান তদাৰক কৰা নাই। তেওঁলোকে পূৰ্বৰ তুলনাত আমি চাবলৈ যাওঁ, পূৰ্বতে যি কটকটীয়া নিৰাপত্তা আছিলে কিন্তু সেই নিৰাপত্তা বৰ্তমান নাই। পুৱাৰ ভাগৰ পৰা তিনিচুকীয়া জিলাত ভিৰ হোৱা আমি পৰিলক্ষিত হয়। পুৱাৰ ভাগতে উপাসনা এয়া তিনিচুকীয়া পৰিৱেশ দেখালে। এবাৰ আমি যাব বিচাৰিছোঁ হৰেণ ভূমিজ, আপোনাৰ ওচৰলৈ আহিছোঁ। নিশ্চয়কৈ প্ৰিয়ংকা, ৰাজ্যখনৰ কেইবাখনো জিলাত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ হাৰ। ইয়াৰ সমান্তৰালকৈ শোণিতপুৰ জিলা, বিশেষকৈ শোণিতপুৰ জিলাতো ভয়াৱহ ৰূপত বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ সংখ্যা। আৰু শোণিতপুৰ জিলাৰ যি ঢেকীয়াজুলি আছে, ঢেকীয়াজুলিত চপাই চাহ বাগিচা কোভিড হটস্পট হিচাপে ঘোষণা কৰা হৈছে। চপাই চাহ বাগিচাত ইতিমধ্যে 35 চাহ শ্ৰমিক আক্ৰান্ত হৈছে, সেয়েহে ঢেকীয়াজুলিৰ চপাই চাহ বাগিচাত কোভিড হটস্পট হিচাপে চিহ্নিত কৰিছে চৰকাৰ প্ৰশাসনে। আৰু যিহেতু ঢেকীয়াজুলিত মই উপস্থিত আছোঁ, ঢেকীয়াজুলিতো উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ হাৰ। ঢেকীয়াজুলিৰ সামগ্ৰিক পৰিৱেশ দৃশ্য দেখাব কেমেৰা সহযোগীয়ে। আচলতে ৰাইজ আচলতে কেনেধৰণে সজাগ সচেতন হৈছে, যিহেতু কাইলৈ ৰাজ্য চৰকাৰে কোভিড SOP জাৰি কৰিব, নতুনকৈ SOP জাৰি কৰিব। আংশিক লকডাউন হ'ব, ঠাই বিশেষে লকডাউন হ'ব নে সম্পূৰ্ণ লকডাউন হ'ব জিলাসমূহ, সেয়া কালি নিৰ্ধাৰণ হ'ব, যিহেতু কাইলৈ নতুন SOP জাৰি কৰা হ'ব। কিন্তু এই মুহূৰ্তত আমি ঢেকীয়াজুলিৰ পৰিৱেশ দেখুৱাইছোঁ। ঢেকীয়াজুলিত আচলতে কেনেধৰণে ৰাজ্য কেইবাখনো জিলাত উদ্বেগজনকভাৱে বাঢ়িছে কৰোণা সংক্ৰমণ, গতিকে এই জিলাকেইখনত কঠোৰ বাধা নিষেধ জাৰি কৰাৰ আশংকা প্ৰকট হৈ পৰিছে। শিৱসাগৰ, ধেমাজি, মৰিগাঁও, কামৰূপ, লখিমপুৰ, গোলাঘাট, শোণিতপুৰ, নগাঁও, বাক্সা, তিনিচুকীয়া, গোৱালপাৰা, যোৰহাট আৰু বিশ্বনাথ জিলাত কোভিড সংক্ৰমণৰ হাৰ উদ্বেগজনকভাৱে বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে। গতিকে এই জিলাসমূহত কোভিড নিয়ম অধিক কঠোৰ কৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে। কাইলৈ চৰকাৰে প্ৰকাশ কৰিব নতুন কোভিড SOP।